মাটিৰ চাকি মানেই ভক্তি সুলভা। হস্তশিল্পৰ এই মাটিৰ চাকিৰ অবিহনে ভক্তি আধৰুৱা। পৌৰাণিক এই মাটিৰ হস্তশিল্পই এটা জাতিৰ চিনাকি কৰিছে সমাজত। এই মাটিৰ চাকিৰ তুলনা বৈজ্ঞানিক সৃষ্টিৰ লগত তুলনা নহয়। नमस्कार असम भिउ चेनेल आपनालोक सकलोके स्वागतम जानालो म आशुतोष शर्मा आज मैं इतना उपस्थित आसो जोरहाटर पुरा प्राय 20 किलोमीटर दक्षिण पश्चिम दिशे अवस्थित एटा अंचलत नाम पकामुरा हे अंचलर एखन गांव कठालबाड़ी कुमार गांव हे गांवत आमार जी कुमार शिल्प तात जड़ित बहुत लोक आसे और तेखेतसकले केनेधरणे ए शिल्प जियाय राखिसे ताके आजि आपनलोक देखाम बुलि आहिछो बोलोक एघर मानुहे केनेधरणे साकी आदि तयार कइसे हे सकलो बिलाक आपनलोकक देखाम। পানী গেলাব লাগিব। গেলোৱাৰ পিছত ভুগে বাজি সৈতে খচকিব লাগিব। খচকাৰ পিছতে বনাব লাগিব পাৰিব। মানে এই মাটিটো আনি আকৌ আপোনালোকে এনেকৈ ভৰিয়ে আপোনাৰ মাৰিব লাগিব। মাৰি এইটো পুৰা একদম বনাই দিব লাগিব ভুগে বালি দি। কওক আগৰ ডাঙৰ শাকবিলাক আজিকালি নচলায় ন শাকবিলাক
মাটি চাকি লগত আৰু কি কি সামগ্ৰী বনায় মাটি চাকি লগত আমি ফুলৰ টাব বনাও আকৌ টেকেলি বনাও গাখীৰৰ যিখিনি ডাঙৰ বিয়া সবাহিনী হয় কিয়া বনাও তাৰপৰা এনেও ডেকৰেশ্যনৰ বস্তু যি লাগে তাত ধৰক ঘটি তাৰপৰা ভুৰুকা আকৌ এইবিলাক লগুণ্ডিয়নী মাল হয় দীপন্দিতা হয় সমস্তই কৰোঁ হয় এতিয়া আপোনালোকে মাটি চাকি যে বনাইছে এতিয়াতো আমাৰ দীপাৱলী আহিছে আপোনালোকৰ চাহিদা কিমান বিচাৰিছেনে চাহিদাটো মানে ধৰক পঞ্চাছ টকা ষাঠি টকা আমাৰ যিমানখিনি কষ্ট হয় সিমানখিনি হেৰি আমাৰ ইনকম নহয় তেখেতসকলে বহুত কষ্ট কৰি আমাৰ এই শিল্পটো জীয়াই ৰাখিছে আগতে তেখেতসকলৰ মূল জীৱিকা আছিল যদিও আজিকালি যিহেতুকে আমাৰ ইলেক্ট্ৰিক সামগ্ৰী আৰু অন্যান্য সামগ্ৰীসকলে আমাৰ মাটি চাকি বহুতখিনি চাহিদা কমাই দিলে আমাৰ আগন্তুক দীপাৱলী যেতিয়া আমাৰ অসমীয়া মানুহসকলে মাটি চাকি ব্যৱহাৰ কৰে তেখেতসকলেও তাৰ বাবে এটা উপকৃত হ'ব আপোনালোকৰ এদিনত এনেকে কিমান চাকি বনাব পাৰে পাঁচশমান বনাব পাৰে হয় ঠিক আছে বাৰু এনেকে আপোনালোকে ইয়াৰ যেতিয়া এইটো কেঁচাটো আপোনালোকে প্ৰথম ৰ'দত শুকায় ৰ'দত শুকাম ৰ'দ নহ'লে আমাৰ কাম নহয় নাই ৰ'দত শুকোৱাৰ পাছত ৰ'দত শুকোৱাৰ পিছত আমাৰ হেৰিয়াত দিয়ে ভূটাত দিয়ে ভূটাত দিব লাগে ন ঠিক আছে বাৰু অকণ আপোনালোকে ইয়াৰ হেৰিটো দেখাব নেকি ভূটাটো এইটো ন ঠিক আছে যিখিনি চাকি বনোৱা হয় শুকোৱাৰ পিছত ইয়াত আকৌ আপোনালোকে ইয়াত পুৰে আগতে যি ধৰণৰ ভোটা আছে সেইটো আজিকালি নাই নেকি তেনেকুৱা এইটো স্থায়ী আৰু হয় ইয়াত মানে বেলেগেও আহি আপোনালোকৰ ইয়াত পুৰেহি ন আৰু আপোনালোকে চাকি আপোনালোকৰ ঘৰৰ পৰাই বিকে নে কোনোবা আহি পেলাই ঠিক আছে দিয়ক ঠিকেই আছে আমিও ৰাইজক অনুৰোধ কৰিম আপোনালোকে মাটি চাকি কিনক অহা এই আগন্তুক দেখুৱালে আমাৰ ইলেক্ট্ৰিক টুনিৰ চেট জ্বলোৱাৰ পৰিৱৰ্তে যিমান পাৰে মাটি চাকি ব্যৱহাৰ কৰক যাতে আমাৰ এই কুটিৰ শিল্পটো জীয়াই থাকে এই মানুহসকলৰ এটা জীৱিকাৰ বাট মুকলি হৈ থাকে ইয়াত পৰোক্ষ বা প্ৰত্যক্ষভাৱে বহুত মানুহ জড়িত হৈ আছে আপোনালোকৰ গাঁৱত কিমান মানুহ আছে গাঁৱত আপোনাৰ আমাৰ 85 আছে 85 ঘৰ মানুহ আছে ন এই জেগাখনৰ নাম কি কয় কঁঠালবাৰী কঁঠালবাৰী কুমাৰগাঁও ঠিক আছে